অবসৰলৈ বেছি দিন নাছিল মাউত বাবুল গগৈৰ। শুকুৰবাৰে ডিউটি শেষ কৰি নিজ স্কুটিখনেৰে ঘৰলৈ গৈ আছিল তেওঁ। সেই সময়তে বাবুলৰ স্কুটিত পালছাৰ এনএছ 200ৰ প্ৰচণ্ড খুন্দা। মৃত্যু কাৰ বাবে কত কেতিয়া ৰৈ থাকে কোনেও নাজানে। হয়তো বাবুল গগৈও ভবা নাছিল, কিন্তু মৃত্যু এনেকৈ আহে নভবাকৈ, কোনো খবৰ নিদিয়াকৈ। শুকুৰবাৰে কাজিৰঙাত কৰ্মৰত মাউত বাবুল গগৈয়ে নিজ কৰ্তব্য পালন কৰি AS05P7174 নম্বৰৰ স্কুটিখনেৰে ঘৰলৈ আহি আছিল। কিন্তু নিয়তিৰ পৰিহাস, বাগৰি অঞ্চলত বিপৰীত দিশৰ পৰা অহা AS02AP4372 নম্বৰৰ এখন তীব্ৰবেগী পালছাৰ NS200 বাইকে বাবুলৰ স্কুটিত খুন্দা মাৰে। তাৰ পাছতে ঘটনাস্থলীত পৰি ৰয় স্কুটি আৰোহী বাবুল আৰু বাইক আৰোহী যুৱকজন। চিকিৎসালয়লৈ নিয়া হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে। মাউত বাবুল গগৈৰ ঘৰ কাজিৰঙাৰ চেপেনা কুঁৱাত। কাজিৰঙাৰ বাগৰি অঞ্চলৰ বনাঞ্চলিক বিষয়া বিবিদ দিহিঙীয়াই জনোৱা অনুসৰি হেড মাউত আছিল বাবুল গগৈ। 4:30 বজাত আমাৰ বেয়া খবৰটো আহিলে যে এম্বুলেন্স, যিটো আমাৰ পশ্চিম বনাঞ্চল আছে বাগৰি, চ' তাতে এজন হেড মাউত কৰ্মৰত হৈ আছিলে। চ' তেওঁ কৰ্তব্য সম্পন্ন কৰি ওলাই আহোঁতে তেওঁ মুখামুখি সংঘৰ্ষত লিপ্ত হ'ল মটৰচাইকেলৰ লগত। তেওঁ স্কুটি লৈ আহিছিলে। তাৰপিছত আমি ততাতৈয়াকে পখনাৰ যিখন মডেল হস্পিটেল আছে তালৈ আমি লৈ আহিলোঁ। তাৰপিছত ইয়াৰ পৰা ৰেফাৰ কৰি আমাৰ এম্বুলেঞ্চৰ দ্বাৰা আমি লৈ গৈছিলোঁ যোৰহাট। কিন্তু যোৱাৰ পথতে তেওঁ শেষ নিশ্বাস ত্যাগ কৰিছে কাৰণে। আৰু যিহেতু মোৰ তাত এজনেই হেড মাউত আছিলে আৰু তেওঁ অলপ বয়সো হৈছিলে, 57 ইয়াৰ্ছমান হৈছিলে। কাজিৰঙাৰ পৰা চন্দন নাথৰ ৰিপৰ্ট, অসম লাইভ 24। অৱসৰলৈ বেছি দিন নাছিল মাউত বাবুল গগৈৰ। শুকুৰবাৰে ডিউটি শেষ কৰি নিজ স্কুটিখনেৰে ঘৰলৈ গৈ আছিল তেওঁ। সেই সময়তে বাবুলৰ স্কুটিত পালছাৰ এনএছ 200ৰ প্ৰচণ্ড খুন্দা। মৃত্যু কাৰ বাবে কত কেতিয়া ৰৈ থাকে কোনেও নাজানে। হয়তো বাবুল গগৈও ভবা নাছিল, কিন্তু মৃত্যু এনেকৈ আহে নভবাকৈ, কোনো খবৰ নিদিয়াকৈ। শুকুৰবাৰে কাজিৰঙাত কৰ্মৰত মাউত বাবুল গগৈয়ে নিজ কৰ্তব্য পালন কৰি AS05P7174 নম্বৰৰ স্কুটিখনেৰে ঘৰলৈ আহি আছিল। কিন্তু নিয়তিৰ পৰিহাস, বাগৰি অঞ্চলত বিপৰীত দিশৰ পৰা অহা AS02AP4372 নম্বৰৰ এখন তীব্ৰবেগী পালছাৰ NS200 বাইকে বাবুলৰ স্কুটিত খুন্দা মাৰে। তাৰ পাছতে ঘটনাস্থলীত পৰি ৰয় স্কুটি আৰোহী বাবুল আৰু বাইক আৰোহী যুৱকজন। চিকিৎসালয়লৈ নিয়া হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে। মাউত বাবুল গগৈৰ ঘৰ কাজিৰঙাৰ চেপেনা কুঁৱাত। কাজিৰঙাৰ বাগৰি অঞ্চলৰ বনাঞ্চলিক বিষয়া বিবিদ দিহিঙীয়াই জনোৱা অনুসৰি হেড মাউত আছিল বাবুল গগৈ। 4:30 বজাত আমাৰ বেয়া খবৰটো আহিলে যে এম্বুলেন্স, যিটো আমাৰ পশ্চিম বনাঞ্চল আছে বাগৰি, চ' তাতে এজন হেড মাউত কৰ্মৰত হৈ আছিলে। চ' তেওঁ কৰ্তব্য সম্পন্ন কৰি ওলাই আহোঁতে তেওঁ মুখামুখি সংঘৰ্ষত লিপ্ত হ'ল মটৰচাইকেলৰ লগত। তেওঁ স্কুটি লৈ আহিছিলে। তাৰপিছত আমি ততাতৈয়াকে পখনাৰ যিখন মডেল হস্পিটেল আছে তালৈ আমি লৈ আহিলোঁ। তাৰপিছত ইয়াৰ পৰা ৰেফাৰ কৰি আমাৰ এম্বুলেঞ্চৰ দ্বাৰা আমি লৈ গৈছিলোঁ যোৰহাট। কিন্তু যোৱাৰ পথতে তেওঁ শেষ নিশ্বাস ত্যাগ কৰিছে কাৰণে। আৰু যিহেতু মোৰ তাত এজনেই হেড মাউত আছিলে আৰু তেওঁ অলপ বয়সো হৈছিলে, 57 ইয়াৰ্ছমান হৈছিলে। কাজিৰঙাৰ পৰা চন্দন নাথৰ ৰিপৰ্ট, অসম লাইভ 24।